নমস্কাৰ আজিৰ ভিতৰত আপোনাক স্বাগতম জনাইছো আজি মই আলোচনা কৰিম খাদ্য খাই উঠিয়ে খাদ্য খাই উঠিয়ে যদি আপুনি লগে লগে ভাত খাই উঠিয়ে বা আপুনি যিধৰণৰ আমি খাদ্য খাওঁ আপোনাৰ ব্ৰেকফাষ্ট লাঞ্চ ডিনাৰ হওক যিধৰণৰ খাদ্য খাওঁ আমি খাদ্য খাই উঠিয়ে অৰ্থাৎ আমাৰ হেভি খাদ্য আপোনাৰ গধুৰ খাদ্য খাই উঠিয়ে যদি আপুনি লগে লগে শুবলৈ যায় লগে লগে শুৱে বিচনাত পৰি দিয়ে তেতিয়াহ'লে ই আমাৰ স্বাস্থ্যত কি ধৰণৰ প্ৰভাৱ পেলাব পাৰে আজি আমি এই বিষয়ে আলোচনা কৰিম যদিহে আপোনাৰ এই অভ্যাস আছে তেতিয়াহ'লে আপুনি এইবিধটো আপোনাৰ কাৰণে খুবেই প্ৰয়োজনীয় আহক আজিৰ বিধেয়টো আমি আৰম্ভ কৰোঁ খাদ্য খাই উঠে বা ভাত খাই উঠে যি আপুনি লগে লগে শুৱে ই আমাৰ পাচনত ক্ষতি কৰে লগে লগে শোৱাৰ ফলত কি হয় আমাৰ যিহেতু শৰীৰৰ কোনো ধৰণৰ গতিবিধি নহয় শৰীৰ যিহেতু মুভমেণ্ট নহ'ব গতিকে হজমত আমাৰ দেৰি হ'ব খাদ্য ঠিকমতে হজম নহ'ব আৰু টোপনিৰ পৰা যেতিয়া আপুনি উঠিব আপুনি যেতিয়া শুই উঠিব খাদ্য খাই উঠি শোৱাৰ পিছত যেতিয়া আপুনি শুই উঠিব তেতিয়া আপুনি ফ্ৰেছ ফিল নকৰিব আপোনাৰ গাটো ফ্ৰেছ ফ্ৰেছ আপোনাৰ সতেজ অনুভৱ নহ'ব হাৰ্টৰ সমস্যা হ'ব পাৰে খাদ্য যিহেতু খোৱা খাই খোৱাৰ লগে লগে আপোনাৰ হজম ঠিকমতে নহ'ব যিহেতু খাদ্যত তেলৰ পৰিমাণ থাকিবই তেলীয়া খাদ্যৰ বাবে আমাৰ কি হ'ব কলেষ্ট্ৰলৰ পৰিমাণ বাঢ়িব হজম ঠিকমতে নোহোৱাৰ ফলত কি হ'ব কলেষ্ট্ৰলৰ পৰিমাণ বাঢ়িব তাৰ ফলত আপোনাৰ কি হ'ব হাৰ্ট এটাক হ'ব পাৰে হাৰ্ট ব্লকেজ হ'ব পাৰে বা আপোনাৰ হাৰ্টৰ নানা সমস্যা আহিব পাৰে হাৰ্ট ব্লক হ'ব পাৰে এটা এটা আহিব পাৰে নানা ধৰণৰ সমস্যা আহিব পাৰে আৰু আপোনাৰ কি হয় বন হজম যিহেতু বাঢ়ি যায় ট্ৰিফ্লাক্স হয় গতিকে আপোনাৰ কনষ্টিপেশ্যন মানে আপোনাৰ গেছ এই ধৰণৰ সমস্যাসমূহ বাঢ়ি যোৱাৰ চান্স নহয় আৰু ওজন বাঢ়িব যিহেতু কেলৰি ঠিকমতে বাৰ্ণ নহ'ব গতিকে ওজন আপোনাৰ বাঢ়িব তাৰ কাৰণে সেইকাৰণে সদায় আপোনাৰ এক্সাৰচাইজ কৰাটো খুবেই প্ৰয়োজন খোজ খাই উঠি আপুনি সেইকাৰণে অকণমান পাৰিলে খোজ কাঢ়িব কে খোজ বা এইটো আপোনাৰ অভ্যাস কৰাটো খুবেই প্ৰয়োজন লগে লগে নুশুই অনিদ্ৰা ভাগৰ এই ধৰণৰ সমস্যা আহিব খাদ্য খাই উঠি যদি আপুনি লগে লগে শুৱে অনিদ্ৰা ভাগৰ এই ধৰণৰ সমস্যা আহিব যিহেতু বদ হজম হ'ব বদ হজমৰ ফলত আপোনাৰ টোপনি ঠিকমতে নাহিব টোপনি আপোনাৰ কমি আহিব লাহে লাহে এইটো আপোনাৰ অনিদ্ৰাৰ সমস্যাটো বাঢ়ি যাব আৰু লগতে আপোনাৰ উচ্চ ৰক্তচাপ বাঢ়ি যাব হাই ব্লাড প্ৰেছাৰ বাঢ়ি যাব আৰু আপোনাৰ যিহেতু হজম ঠিকমতে নহ'ব গতিকে আপোনাৰ এক্সট্ৰা ফেট বা এক্সট্ৰা চুগাৰ বাঢ়িব তাৰ ফলত আপোনাৰ অৰ্থাৎ আপুনি ডায়েবেটিছৰ দৰে ৰোগত আক্ৰান্ত হ'ব আপোনাৰ পাচন প্ৰভাৱিত হ'ব গতিকে খাই উঠি খাই উঠি আপুনি আৰাম কৰিব পাৰে আকৌ কিন্তু নুশুব আপুনি শুই নিদিব আপুনি অকণমান চকীত বহিয়ে লাগে আৰাম কৰক কাটি শুই আপুনি শুই পিনি শুব পাৰে অকণমান কাটি হৈ কিন্তু টোপনি নামাৰিব আপোনাৰ আৰু কি কৰিব পাতল আহাৰ খাব যেতিয়া আপুনি শুব ৰাতি বিশেষকে যিহেতু খাদ্য খায় আপুনি ৰাতি আমি শু অলপ পাতল আহাৰ গ্ৰহণ কৰিব আপুনি দিনত শুই খাম খাই উঠি আপুনি অকণমান আৰাম কৰিব পাৰে নোখোৱাকৈ অকণমান আৰাম কৰা কৰাটো বেয়া নহয় কিন্তু টোপনি নামাৰিব এইকেইটা কথাত আপুনি গুৰুত্ব দিব আৰু যদি আপুনি খাদ্য খাই উঠি অভ্যাস আছে অভ্যাস আজি ত্যাগ কৰক আজিলৈ এইখিনি পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম ধন্যবাদ নমস্কাৰ